আপোনাৰ বৰ প্ৰবলেমটো কি কওকচোন? আপুনিটো ইহ সংসাৰত নাই। প্ৰথমতে মোৰ ছোৱালীজনীক পুচুলাই বিয়া পাতিলি, এতিয়া আকৌ এফালৰ পৰা সম্পত্তিবোৰ গ্ৰাস কৰিছ। মূৰৰ বিকৃতি ঘটিছে। কি কৈছ বাটই? আমাৰ মৰমৰ ভিন্দিৰ মূৰৰ বিকৃতি ঘটিছে। আটাইবোৰ স্ক্ৰু ঢিলা হৈছে। এইখন লওক, এজন নতুন পেপাৰ বেপাৰী ওলাইছে, নতুনকৈ এইখন পেপাৰ ওলাইছে, নাম দৈনন্দিন জীৱনৰ টুকুৰা খবৰ। দৈনন্দিন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 9:30।